নমস্কাৰ মই ৰুবি স্বাগত জনাইছোঁ মোৰ চেনেললৈ আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আজিৰ ভিডিঅ'টোত মই আপোনালোকক এই চেনচিভেৰীয়াজোপাৰ বিষয়ে ক'ব লৈছোঁ চেনচিভেৰীয়াৰ আন এটা নাম স্নেক প্লাণ্ট এই স্নেক প্লাণ্টৰ প্ৰায় ষাঠিটামান ভেৰাইটি পোৱা যায় যেনে চিলিণ্ড্ৰিকেল স্নেক প্লাণ্ট লৰেণ্টি বাৰ্ডনেষ্ট আদি এইজোপা হৈছে গ'ল্ডেন হানি বা বাৰ্ডনেষ্ট ইয়াৰ পাতবিলাক এনেকুৱা হালধীয়া আৰু সেউজীয়া ষ্ট্ৰাইপ থকা হয় বেছি ওখ নহয় ছয়ৰ পৰা আঠ ইঞ্চমানহে ওখ হয় এই স্নেক প্লেণ্টবিলাক এয়াৰ পিউৰিফায়াৰ হয় বতাহত থকা বেয়া গেছবিলাক এই গছবিধে এবজৰভ কৰি ল'ব পাৰে অতি কম পৰিমাণত হ'লেও ইহঁতি বতাহত থকা যিবোৰ কেঞ্চাৰ হ'ব পৰা পলিউটেণ্ট যেনে কাৰ্বন ডাই অক্সাইড বেঞ্জিন জাইলিন এনেকুৱা টাইপৰ গেছবিলাকেই এবজৰভ কৰি লয় সেয়ে এই গছবিধ আমাৰ পৰিৱেশৰ কাৰণে খুব উপকাৰী ইয়াক ঘৰৰ ভিতৰত আৰু বাহিৰত দুই ঠাইতেই ৰুব পাৰি এই গছবিধ এয়াৰ পিউৰিফায়াৰ হয় সেইবাবে বহু লোকে ইয়াক ইনডোৰ প্লান্ত হিচাপেই ৰখা দেখা যায় ভিতৰত ৰাখিলে অলপ উজ্জ্বল পোহৰৰ পৰা ঠাইত ৰাখিব লাগে আৰু বাহিৰৰ ৰ'দতো ভাল হয় কিন্তু বেছি ৰ'দত ৰাখিলে ইয়াৰ কালাৰটো অলপ বেয়া হৈ যায় এনেকুৱা সৰু চাৰি পাঁচ ইঞ্চিৰ টাবত ৰুইও ভিতৰৰ টেবুল বা বেডৰুমৰ কৰ্ণাৰ টেবুল আদিত ইয়াক ধুনীয়াকৈ ৰাখিব পাৰি এতিয়া জানোৱা হওক আমি ইয়াক কেনেকুৱা মাটিত ৰুব লাগে ইয়াৰ মাটিবোৰ অলপ কোমল হ'ব লাগে আৰু অলপ বালিয়া হ'ব লাগে বেছি পানী ধৰি ৰখা মাটি হ'লে ইয়াৰ শিপাবিলাক পচি গছজোপা মৰি যায় সেয়ে যদি মাটিবিলাক আলতীয়া হয় তেতিয়া তাত অলপ নদীৰ বালি মিক্স কৰিব লাগে আৰু লগতে শুকান গোবৰ বা ফাৰ্মিক কম্প'ষ্ট মিলাই ল'ব লাগে পটিং মিক্সটো বনাওঁতে এই গছবিধত এবাৰ পানী দিয়াৰ পিছত মাটিটো একেবাৰে শুকান হৈ যাবলৈ দিব লাগে তাৰপিছতহে আকৌ পানী দিব লাগে যিখিনি এক্সট্ৰা পানী আমি দিওঁ সেইখিনি যাতে ড্ৰেইনেজ হলেদি ওলাই যায় সেইটো লক্ষ্য ৰাখিব লাগে কাৰণ এই গছবিধে বেছি পানী সহ্য কৰিব নোৱাৰে যদি পানী জমা থাকে তেতিয়া শিপাবোৰ পচি গছজোপা মৰি যায় চেনচিফিৰ গছবিলাকক দুই ধৰণে প্ৰপাকেট কৰিব পাৰি ইয়াৰ পাতৰ পৰা তলৰ এনেকুৱা বুঢ়া পাতবিলাক ৰুলেও ইয়াৰ পুলি গজে আৰু নহ'লে ছাইডত যিবোৰ সৰু সৰু পুলি ওলায় তাক বেলেগ টাবত ৰুব পাৰি মই তলৰ এনেকুৱা বুঢ়া পাত এখিলা এমাহমান আগতে মাটিত ৰুইছিলোঁ এতিয়া ইয়াত এনেকৈ ধুনীয়াকৈ পুলি এটা গজি আছে এই পাটৰ পৰা পুলি গজোৱা প্ৰচেছটো আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব পাৰে অলপ সময় লাগে কেতিয়াবা দুই তিনি মাহো লাগিব পাৰে কিন্তু পুলিটো পিছত গজে যদি টাবটোত এনেকৈ ফুলৰ পুলিৰে নধৰা হৈ যায় বা বেছি ডাঠ হৈ যায় তেতিয়া তাক ৰিপৰ্টিং কৰিব লাগে ইয়াক দুই ধৰণে ৰিপৰ্টিং কৰিব পাৰি গোটেইখিনি উঘালি ডাঙৰ টাবত দিব পাৰি নাইবা চেপাৰেট কৰি বেলেগ বেলেগ টাবত দিব পাৰি ইয়াক ছেপাৰেট কৰি বেলেগ টাবত ৰুব বিচাৰিলে টানি কেতিয়াও উঘালিব নালাগে টানি উঘালিবলৈ চেষ্টা কৰিলে ইয়াৰ গুৰিটো ছিঙি আহে ৰিপৰ্টিং কৰিবৰ বাবে ফুলজোপা প্ৰথমেই মাটিৰে সৈতে টাবৰ পৰা এনেকৈ উলিয়াই ল'ব লাগে এতিয়া ইয়াক কিবা এখনেৰে কাটি ছেপাৰেট কৰি ল'ব হাতেৰে টানিলে ছিঙি আহিবও পাৰে গতিকে শিপাবোৰ নষ্ট নহ'বৰ বাবে ইয়াক কাটি ল'লে ভাল এতিয়া এই পুলি দুটা মই এটা টাবত ৰুম আপোনালোকে ইচ্ছা কৰিলে এটা টাবত এটা পুলিকেও ৰুব পাৰে আৰু ইয়াক ৰুবৰ বাবে মই মাটিৰ লগত শুকান গোবৰ আৰু নদীৰ বালি মিলাই লৈছোঁ নদীৰ বালি মানে এইটো ঘৰ বনাবলৈ অনা বালিটো নহয় তাতকৈ মিহি যিটো বালি থাকে সেই বালিটো যিটো আমি পলস বুলি কওঁ এই পলসটো মিলালে মাটিটো অলপ বালিয়া কৰে লগতে ই সাৰুৱাও কৰে ৰুই হোৱাৰ পিছত গুৰিটো অলপ টিপি দিব লাগে তাৰপাছত ইয়াত ভালকৈ পানী দিব প্ৰথমবাৰ অলপ বেছিকৈ পানী দিব লাগে আৰু প্ৰথম এসপ্তাহমান ইয়াক ৰ'দত ৰাখিব নালাগে একদম চাহ পৰা জেগাত ৰাখি দিব যদি টাবটো বাহিৰত ৰাখিব বিচাৰে তেন্তে এসপ্তাহৰ পিছতহে বাহিৰত উলিয়াব ৰ'দত ৰাখিব পাৰিব আৰু যদি ভিতৰত ৰাখে তেন্তে একো কথা নাই মাত্ৰ অলপ উজ্জ্বল পোহৰৰ পৰা ঠাইত ৰাখিলেই হ'ল আজিলৈ ইমানেই আশা কৰোঁ ভিডিঅ'টো আপোনাৰ ভাল লাগিল যদি ভাল লাগিল তেন্তে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ